আর এইপিনে আহিলে পাঠশালা লিখা আছে, পুরা জঙ্গলৰ ফিলটো পাব আপোনালোকে ইয়াতে আহি কিনে। পাতবিলাক মানে প্লাষ্টিকৰ হেৰিডাল মানে বোম গছ এডাল চাওক, চৰাই চিৰিকটিৰে থাকে বাঁহবিলাকত, এইবিলাক কটেজ আছে, ধুনীয়া ধুনীয়া কটেজ আছে চাওক, ওপৰতো বহিব পাৰি তলতো বহিব পাৰি। অ' মাই গড, মাছৰুমৰ কি মজা পিচ চাওক, কি ধুনীয়া কিউট কিউট মাছৰুমৰ পিচ। এইপিনে আপোনাৰ লোকেল চিকেন হায়দৰাবাদী গ্ৰেভি পাপৰ চাপৰ দি দিছে ওপৰত, মজা। তো এইটো চাওক, মাছৰুম কেপচিকাম আৰু পিঁয়াজ একেলগে লৈছোঁ, তো এইটো একেলগে খাই কেনেকুৱা লাগে খাই চাওক। চুপাৰ ডুপাৰ একদম। নমস্কাৰ বন্ধু বান্ধৱীসকল, ৱেলকাম টু ফুডছ এণ্ড ট্ৰেভেল প্ৰতিম। তো আজি মই আহিছোঁ মানে পাঠশালাৰ এখন ৰিজৰ্টলৈ, মানে ৰিজৰ্ট হওক ধাবা বুলিও ক'ব পাৰে আপোনালোকে। তো পাঠশালাৰ বহুত ফেমাছ মানে এইখন, বহুত বছৰ হ'ল। এইখনৰ নাম হৈছে আপোনাৰ হাবি, এইপিনে লিখা আছে হাবি বুলি আপোনাৰ। তো মই ইভিনিং টাইমত আহিছোঁ, ইভিনিং টাইমত মানে আপোনাৰ লাইটিং চাইটিং ধুনীয়া কৰে, তো সেইকাৰণে মই ইভিনিং টাইমত আহিছোঁ। আৰু এইপিনে লিখা আছে আহিলা পাঠশালা, আৰু মোৰো ঘৰ পাঠশালাতে হয়। তো গাইছ ধাবাখন কেনেকুৱা, কেনেকুৱা টাইপৰ ইণ্টেৰিয়াৰবিলাক কেনেকুৱা, খানাবিলাক কেনেকুৱা, চব দেখাম ভালকৈ। তো গাইছ গোটেই ভিডিঅ'টো একদম সকলোকে চাই থাকিব, আৰু গাইছ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ' লাইক কৰি দিব। তো গাইছ বোলো ভিডিঅ'টো আৰম্ভ কৰোঁ। তো গাইছ এইখনে হৈছে আপোনাৰ ধাবাখন, ইয়াতে চাওক হাবি লিখা আছে, আৰু এইপিনে আহিলা পাঠশালা লিখা আছে। তো মই আপোনাৰ লোকেশ্যনটো বুজাই দিওঁ। গাইছ এইটো হৈছে আপোনাৰ পাঠশালা চাৰিআলি যিটো হাৱেৰ মেইন চৌক, এইটো এই গাড়ীবিলাক যে গৈ আছে দেখিছেনে, তো হাৱেৰ মেইন চৌকৰ পৰা এনেকৈ আহি কিনে আপোনাৰ অলপমান আহি কিনে আপোনাৰ লেফ্ট ছাইডে আছে এইখন, আৰু এইপিনে গাইছ আপোনাৰ গুৱাহাটী ছাইড, মানে এনেকৈ গুৱাহাটী যাব পাৰি। তো পাঠশালাৰ যিটো মেইন হাৱে চাৰিআলি চৌক, তাৰ পৰা অলপমান আহি কিনে আপোনাৰ লেফ্ট ছাইডে আছে এইখন হাবি। তো গাইছ বোলক এতিয়া সোমাই যাওঁ। তো গাইছ এই সোমাই আহিলোঁ, চাওক ধুনীয়া লাইটিং চাইটিং কৰিছে, আৰু এইবিলাক গাইছ কটেজো আছে ইয়াতে চাওক, এইবিলাক কটেজ টাইপৰ আছে মানে। তো বোলকচোন ভিতৰলৈ প্ৰথমতে আপোনাৰ মেইন যিখন ৰেষ্টুৰেণ্ট সেইখন দেখাই দিওঁ কেনেকুৱা। তো ৰেষ্টুৰেণ্টখন দেখাই দিয়াৰ আগতে গাইছ এইবিলাক চাওক, আপোনাৰ ধুনীয়া ধুনীয়া কটেজ আছে, ওপৰতো বহিব পাৰি তলতো বহিব পাৰি, এইপিনেও আছে মানে কটেজ আছে এইবিলাক। তো এনেকৈ উঠি যাব পাৰি, উঠি কিনে বহিব লাগে। তো ধুনীয়া চিষ্টেম আৰু একদম হাৱেৰ পৰা দেখা পায় তাৰমানে, হাৱেত লাগি আছে একদম তাৰমানে। তো গাইছ বোলকচোন এতিয়া ভিতৰলৈ সোমাই যাওঁ, প্ৰথমতে ৰেষ্টুৰেণ্টখন দেখাই দিওঁ কেনেকুৱা। আৰু লাইটিংবিলাক ধুনীয়া গাইছ, একদম মজা লাগিছে। তো এইটো এটা গাইছ বাহিৰে বনোৱা ঘৰ, ইয়াৰ ভিতৰতে আপোনালোকে বহি খাব পাৰে, মজা তাৰমানে। এইবিলাক কটেজ চটেজ আছে বঢ়িয়া। তো বোলক প্ৰথমতে ভিতৰলৈ সোমাই যাওঁ। তো গৈছে চাওক ভিতৰত সোমাই আহিলোঁ। তো গৈছে হাবি নাম দিয়া এটাই কাৰণ, পুৰা জংঘলৰ ফিলটো পাব আপোনালোকে ইয়াতে আহি কিনে। এইবিলাক ওপৰত চাওক পাতবিলাক মানে প্লাষ্টিকৰ হেৰিডাল মানে বোম গছ এডাল চাওক, ভিতৰত বোম গছ এডাল, এই গছৰ ওচৰতে বহি কিনে আপোনালোকে ইয়াতে খাব পাৰিব। কিন্তু অৰিজিনেল গছ নহয় মানে এইবিলাক, এইবিলাক হৈছে ডুপ্লিকেট গছ বনাইছে মানে, এইটো চেটআপটো এনেকৈ বনাইছে। এইবিলাক চাওক আপোনাৰ চৰাই চিৰিকটিৰে থাকে বাঁহবিলাকত, এই গছত এনেকুৱা এইবিলাকৰ এনেকৈ বনাইছে। তো ধুনীয়া একদম প্লেচ, বহুতেই ইয়াতে আহিছে অলৰেডি, পাঠশালাৰ মানুহতে চব আহিছে বা বেলেগৰ মানুহ আহিছে। তো চাওক এইটো এটা এনেকুৱা এখন মানে অভাৰব্ৰিজো আছে, ধুনীয়াকৈ বনাইছে। এইটো এটা মানে আপোনাৰ অভাৰব্ৰিজৰ তলত যেনেকৈ নিজৰা যায় এনেকুৱা, বাট এতিয়া পানী নাই ইয়াতে, বাট ধুনীয়া মানে অভাৰব্ৰিজো এখন বনাই দিছে এইখন চাওক। এইডাল এডাল গছ আৰু এইবিলাক পাত তাত চাওক কি ধুনীয়া তাৰমানে। এইবিলাক আপোনাৰ ধৰক এই জলপ্ৰপাতৰ যেনেকুৱা ছিষ্টেম বনাইছে, এতিয়া পানী নাই মানে, বাট ইয়াতে পানী চানি দিলে মানে বহুত ধুনীয়া লগা হয়। তো ব্ৰিজখন পাৰ হৈ কিনে যাওঁ ৰ'ব। তো গাইছ ধুনীয়া ছেটআপ মানে, একদম ইয়াতে আহিলে আপোনালোকে জংঘলৰ ফিল পাব, হাবিৰ ফিল পাব। তো এচি টেচিও আছে ভিতৰত, এইখন আছে মেইন ৰেষ্টুৰেণ্টখন গাইছ। তো ধুনীয়া লাগিছে গাইছ, মানে ছেটআপটো ধুনীয়া লাগিছে একদম। তো গাইছ মেইন ৰেষ্টুৰেণ্টখনো দেখালোৱে। তো আমি কটেজতে বহোঁ বোলক, মানে ভিতৰত মানুহ চানুহ নাই বিশেষ, তো সেইকাৰণে তাত নবহোঁ এতিয়া। এইটো কটেজত এতিয়া আমি বহিলোঁ বোলক ভিতৰত। তো গাইছ এইটো হৈছে কটেজৰ ভিতৰতো বম ডাঙৰ কটেজ, মানে ইয়াতে মোটামুটি চাৰিজন পাঁচজনমান মানুহ বঢ়িয়াকৈ বহিব পাৰে আপোনাৰ। তো আমি ইয়াতে বহি ল'লোঁ, আৰু এইখন হৈছে আপোনাৰ মেনুখন। তো মেনুখন চাম এতিয়া কি কি আইটেম আছে, তাৰপিছত মই অৰ্ডাৰ কৰি আছোঁ। তো গাইছ এইখন হৈছে হাবিৰ মেনুখন, তো মেনুখন চাম এতিয়া। তো চাওক ব্ৰেকফাষ্ট ভেজ নন ভেজ আইটেম চব পাই যাব, মই গোটেইখিনি কৈ নিদিওঁ চাই ল'ব আপোনালোকে। তো ভেৰাইটিজ আইটেম আছে, তন্দুৰী আইটেম পাব, ৰোল চোল পাই যাব বঢ়িয়াকৈ, ভেৰাইটিজ আইটেম পাই যাব আৰু গাইছ। চাওক ভেজ নন ভেজ চব পাই যাব। এইপিনে আছে ইণ্ডিয়ান মেইন কোৰ্চত, চ' গোটেইখিনি পাই যাব। এইখিনি লোকেল চিকেন পাই যাব, লোকেল চিকেন খালে লোকেল চিকেনো পাই যাব, চাইনিজ আইটেম গোটেইখিনি পাই যাব, লগতে ডিজাৰ্ট পাব, মিল্ক শ্বেক পাব, আৰু গেছ ছালাড আইটেমো পাই যাব, মানে ছালাডো গোটেইখিনি ৰাখিছে। তো গেছ মেনুখনটো দেখালোঁ আপোনালোকক, ময়ো মেনুখন চাই কিনে অৰ্ডাৰ দিলোঁ আপোনাৰ। বহুতদিন মানে চিকেন হায়দৰাবাদী খোৱা নাই, তো চিকেন হায়দৰাবাদী এটা অৰ্ডাৰ দিলোঁ আপোনাৰ গ্ৰেভি, আৰু লগতে ইয়াৰ লগত তাৰমানে আজি মানে আপোনাৰ সেই নাই, তাৰমানে তন্দুৰী আইটেম বোলে নাই, তন্দুৰী ৰুটি বা নান নাই। তো মই নৰ্মেল ৰুটি অৰ্ডাৰ দিলোঁ আপোনাৰ, তো আমাৰ টাৱা ৰুটি এইটো অৰ্ডাৰ দিলোঁ। আৰু বহুত দিন কাইছে মাছৰুম খোৱা নাই, তো চিলি মাছৰুম ড্ৰাই ফ্ৰাই, মানে মাছৰুম ড্ৰাই ফ্ৰাই টাইপৰ চিলি, মানে চিলি চিকেন যেনেকুৱা এনেকুৱা টাইপৰ বনাই দিব, তো সেইটো এটা অৰ্ডাৰ দিছোঁ। তো গাইছ খানা খানে আহিলক, তাৰপিছত মই খানা খানে তাৰপিছত খাই কিনে ৰিভিউটো কৰি আছোঁ কেনেকুৱা হয়। তো গাইছ আমাৰ খানা খানে আহি গ'ল, এইটো চাওক গাইছ আপোনাৰ মাছৰুম চিলি ভিজু আপোনাৰ যেনেকৈ চিলি চিকেন, এইটো মাছৰুম আপোনাৰ ফ্ৰাই কৰি দিছে বঢ়িয়াকৈ, একদম মাছৰুম চিলি মানে ধুনীয়া সৰু সৰু মাছৰুমৰ পিচ, কিউট কিউট ধুনীয়া লাগিছে। আৰু এইটো হৈছে গাইছ হায়দৰাবাদী লোকেল চিকেন, যিটো আপোনাৰ ওপৰত পাপৰ চাপৰ দি দিছে চাওক, আৰু ধুনীয়া এইটো লেগ পিচটো, এইটো খাবই লাগিব গাইছ।
তো ধুনিয়া লেগ পিস দিছে পুরা গরম আছে উপরে পাপড় চাপড় দি দিছে একদম মজা গ্রেভি ধুনিয়া গ্রেভি আর এটু লগত গেছে আমার মানে নর্মাল রুটিটু আর এপিনে আপনার পেঁয়াজ আর লেবু টেঙা দিছে তো গেছে হোক বেয়া ভোক লেগেছে দেরি নকরে এটু খানাখানি আরম্ভ করো তো গেছে এপিনে চাও এটু এটু চাও গেছে মাশরুমের পিস দিছে এটু বাটন মাশরুম হয় আপনার লগতে ক্যাপসিকাম দিছে আপনার পেঁয়াজ দিছে তো প্রথমতে মাশরুমটো টেস্ট করে চাম বাটন মাশরুমটো মাশরুমটো গেছে আল্টিমেট হয়েছে বলে ক'লো এইপিনে চাওক গেছে এইটো চাওক ধুনীয়া মাশরুমৰ পিচ মানে কাটি কাটি দিছে মাশরুমৰ পিচকেইটা তো ধুনীয়া পিচ কি কম মানে ভাষা নাই গাইছ আৰু লগত গেছে চাওক এইপিনে এইটো কেপচিকাম আছে লগত পিঁয়াজ আছে কেপচিকাম আৰু পিঁয়াজটো টেষ্ট কৰি চাম এইটো চাওক মাশরুমটো খাই গেছ আল্টিমেট লাগিছে সঁচাকৈ বহুত ভাল লাগিছে তো গেছে যিটো আমাৰ লোকেল চিকেন হায়দৰাবাদী লোকেল চিকেন সেইটো চাওক এইটো আপোনাৰ এইটো আপোনাৰ লেগ পিচটো গাইছ মই লৈ ল'ম চাওক কি ডাঙৰ এটা লেগ পিচ দিছে মজা আৰু লেগ পিচটো লৈ ল'ম লগত অলপমান গ্ৰেভিও লৈ ল'ম আৰু গেছ ওপৰত পাপৰ চাপৰ দি দিছে ধুনীয়াকৈ তো গেছ প্ৰথমতে মই অলপমান গ্ৰেভি টেষ্ট কৰি চাম কেনেকুৱা হৈছে গ্ৰেভিটো কেনেকুৱা হৈছে খাই চাম এইটো গ্ৰেভিটো জাষ্ট টেষ্ট কৰি চাম ধুনীয়া গ্ৰেভি বহুত বেছি মচলা নাই অলপ আছে মচলা বহুত বেছি নাই আৰু মানে ধুনীয়া বেলেঞ্চ আছে মানে তো লগত গেছ আমি নান ল'লোঁ সেই পাত নান বুলি লগত তাত নাই এইটো শুকান ৰুটি গেছ আৰু যি বাটা ৰুটি লোৱা নাই নৰ্মেল ৰুটি লৈছোঁ আৰু ৰুটিটো গেছ ধুনীয়া ছফ্ট হৈছে একদম চাওক কি ধুনীয়া ছফ্ট ৰুটি তো গেছ প্ৰথমতে ৰুটিৰে আমি গ্ৰেভিটো টেষ্ট কৰি চাম কেনেকুৱা হৈছে এইটো গেছ আল্টিমেট টেষ্ট গেছ সঁচাকৈ গেছ গ্ৰেভিটোৰ লগত ৰুটিটো তামাম টেষ্ট দিছে তাৰমানে মজা লাগিছে খাই তো গেছ এইবাৰ আমি লোকেল চিকেনটো খাইছাম এইটো চাওক লোকেল চিকেনটো এইটো লোকেল চিকেন আপোনাৰ পূৰা গ্ৰেভি লাগি আছে মই অলপ গ্ৰেভিটো গুচাই দিছোঁ তো ধুনীয়া লোকেল চিকেনৰ সৰু লেগ পিচ এটা ধুনীয়া তো এইটো লোকেল চিকেনটো এতিয়া আমি টেষ্ট কৰি চাম গেছ কেনেকুৱা লাগে পূৰা গলি গৈছে চিকেন ধুনীয়া সিজিছে লোকেল চিকেনটো গেছ ধুনীয়া সিজিছে অলপ লোকেল চিকেন হ'লে ডাঙৰ চিকেন চাগে এক কিলো মানৰ হ'ব চিকেনটো মজা লাগে চাগে চিকেনটো খাই কিনে আল্টিমেট লাগিছে গেছ খাই তো গেছে এইটো চাওক মাছৰুম কেপচিকাম আৰু পিঁয়াজ একেলগে লৈছোঁ তো এইটো একেলগে খাই কেনে একেলগে খাই চাওক চুপাৰ ধুপাৰ একদম মজা লাগিছে তো গেছ খানাটো বহুত বাকী আছে খাব মই অলপ অলপ মানে খাই কিনে দেখালোঁ কেনেকুৱা হৈছে খানা মজা হৈছে গেছ আপোনালোকে হাবিত আহিব পাৰে খানা বঢ়িয়া হৈছে তো গেছ খানাখিনি খাই লওঁ গোটেইখিনি টাইম লাগিব খাওঁতে ইমান দীঘল নকৰোঁ ভিডিঅ'টো তো গেছ ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰি দিবা আৰু গেছ চেনেলটো ছাবস্ক্ৰাইব কৰিবা আপোনালোকে ছাবস্ক্ৰাইব নকৰে ছাবস্ক্ৰাইব কৰিব প্লিজ আৰু গেছ কমেণ্ট কৰিব কেনেকুৱা লাগিলে তো গেছ ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিছোঁ থেংক ইউ।